好啊，差不多。
Oh!
Halt! Thank you.
তামোলখন দিলে তেখেতক কণ্ডাক্টৰ, আপুনি যে ৰ'ব আপুনি যে মই কথা এটা সুধিছোঁ, তাৰমানে মই মুম্বাইত থাকোঁ দেই, মোৰ 40 বছৰ হ'ল। আপুনি যে তামোলখন দিলে তেখেতক, আপোনাৰ হাতখন যে এনেকৈ মূৰত লাগিলে আপুনি গমটো পালেন নাই বাৰু? আপোনাৰ হাতখন যেতিয়া তেখেতক দিলে তামোলখন, আপোনাৰ হাতখন মূৰটো হাতখন যে এনেকৈ মোৰ মূৰত লাগিছে সেইটো আপুনি গম পালেন নাই? নহয় নহয় সেইটো কথা কোৱা নাই, নহয় নহয় বুজিছোঁ, নহয় নহয় সেইটোৱে কথাটো কৈছোঁ বোলো, আপুনি গমটো পালেন নাই বোলো। তাৰমানে মই যিটোকা জেগাত কাম কৰোঁ নহয় সেইবোৰ জেগাত, সেইটো মানে বিৰাট ডাঙৰ দুখ আৰু। কথাটো কৈছোঁ, আমি ভৰিটো লাগিলেতো কৃষ্ণ বুলি কওঁ, নহয় নহয় কথাটো কৈছোঁ বোলো, আপুনি গমেই নাপালে বোলো। নহয় নহয় মই এতিয়া বহিছোঁ, মই মানে এতিয়া আপুনিও আৰম্ভক ময়ো আৰম্ভক, মই নাই ক্ৰছ কৰিয়ে বহিছোঁ, তাৰমানে কথাটো সেইটোৱে।
Yeah.
Hold on.
Ya.
Hello, I'm going to go to the house.